সেয়ে সাধুকক আপোনাসৱক ভাগৱত জ্ঞান ভক্তি মঞ্চলৈ সেৱা সহকাৰে আদৰণি জনাইছোঁ। আজি কৃষ্ণ কথা ৰাসলীলা। ৰাস শব্দটি অৰ্থ আৰু লীলা শব্দটিৰ অৰ্থ আপোনাসৱলৈ আগবঢ়াম। ৰাস ক্ৰিয়া বা ৰাসলীলা যি মহামহত্ব, কিছু কথা আপোনাসৱলৈ আগবঢ়াম। আপোনাসৱে নিশ্চয় আনন্দ পাব আৰু শেষলৈকে আপোনালোকে চাবচোন। আৰু ভিডিঅ'খিনি যিহেতু চাই আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। কৃষ্ণ হে সাধুসক, ৰাসলীলা শব্দটি জনা আগতে ৰাস কোনে কৰিছিল? শ্ৰীকৃষ্ণই ৰাসলীলা কৰিছিল। কাৰ লগত কৰিছিল? গোপীসকলৰ লগত কৰিছিল। এতিয়া এই কৃষ্ণ শব্দটো অৰ্থ কি? আমি কৃষ্ণক জানিব লাগিব। কৃষ্ণ হৈছে আনন্দ ব্ৰহ্ম। যে কৃষ্ণ শব্দ অৰ্থ হৈছে কৃষ শব্দ পৃথিৱীবাচক। পৃথিৱীবাচক মানে হ'ল প্ৰকৃতিবাচক, মানে প্ৰকৃতি। মূধন্যন হ'ল আনন্দত প্ৰৱৰ্তন কৰি থকা বুজায়। দুয়ো একপদ মানে কৃষ আৰু মূধন্যন হ'লে পৰম ব্ৰহ্ম ৰূপ কৃষ্ণ নামক বুজায়। আৰু কৃষ্ণ নামে কেৱল আনন্দক বুজায়। মানে কৃষ্ণ আৰু গোপীসকল, ষোল্লশ গোপী, মানে জীৱাত্মা আৰু পৰমাত্মাৰ যি মিলন, সেয়ে হৈছে ৰাস। এতিয়া ৰাস শব্দটিৰ অৰ্থ যদি আমি পোৱা যায়, যে ৰাস শব্দটো ৰসৰ পৰা আহিছে। ৰস মানে আনন্দ, দিব্য অনুভূতি, দিব্য প্ৰেম, লীলা। লীলা শব্দৰ অৰ্থ হৈছে নৃত্য বা খেলা কৰা বুজায়। সেয়েহে ৰাস শব্দৰ অৰ্থ হৈছে আনন্দ, য'ত আনন্দ আনন্দ। হে সাধুকক, এই গোপীসকলৰ কিছু ৰহস্য কথা সোমাই আছে ইয়াত। ত্ৰেতা যুগত যেতিয়া ৰাম আৰু লক্ষ্মণক বিশ্বামিত্ৰ ঋষিয়ে সেই দণ্ডকা অৰণ্যলৈ লৈ গৈছিল, তাৰকা ৰাক্ষসীক বা শৰ দুখনক যেতিয়া বধ কৰিবলৈ লৈ গৈছিল, তেতিয়া সেই দণ্ডকা অৰণ্যত থকা ঋষি মুনিসকলে ৰামৰ যি ৰূপ দৰ্শন কৰি বিমোহিত হৈ পৰিছিল। তেওঁলোকে আলিংগন কৰিব বিচাৰিছিল, প্ৰেম কৰিব বিচাৰিছিল, কিন্তু ৰামে সেই সময়ত ইংগিত দিছিলে যে এই জনমত বা এই কালত নহ'ব, পৰৱৰ্তী যেতিয়া মই অৱতাৰ আকৌ ধৰিম তেতিয়া তোমালোকৰ সেই আশা পূৰণ হ'ব। সেইকাৰণে ত্ৰেতা যুগত ৰামে যি সেই কথা ভাৱেৰে সেই ঋষিমুনিসকলৰ লগত হৈছিল, ত্ৰেতা যুগৰ সেই ৰামচন্দ্ৰই লগ পোৱা ঋষিমুনিসকল দ্বাপৰ যুগত উপগোপী হ'ল। আৰু কৃষ্ণৰূপী, ৰামৰূপী সেই কৃষ্ণই কি কৰিলে? তেওঁলোকৰ যি মনোবাঞ্ছা, সেই আলিংগন, প্ৰেম, লীলা, সকলোখিনি তেওঁলোকে ৰাসৰ মাধ্যমেৰে সেই ত্ৰেতা যুগত থকা সেই ঋষিমুনিসকলৰ, পৰৱৰ্তী দ্বাপৰ যুগৰ সেই উপগোপীসকলৰ মনোবাঞ্ছা পূৰ্ণ কৰিব। সেইকাৰণে ইয়াত ৰহস্য আছে। মহাপুৰুষ মাধৱদেৱ পুৰুষে নামঘোষাত বৰ সুন্দৰকৈ কৈ গৈছে, প্ৰকৃতি পুৰুষ দুয়ো নিয়ন্তা মাধৱ, সমস্তৰে আত্মাহৰি পৰম বান্ধৱ। এই চাৰিমুঠি জীৱৰ মূল লক্ষ্য হৈছে জীৱাত্মাৰূপী এই জীৱই পৰমাত্মাৰ লগত মিলন হোৱা। মিলন ঘটাকেই হৈছে মূল কৰ্ম, আৰু এয়ে হৈছে ভক্তিৰ নিয়ম। সেইকাৰণে এই গোপীসকল আৰু কৃষ্ণৰ লগত যি প্ৰেম হৈছিল, সেয়া হ'ল জীৱাত্মা আৰু পৰমাত্মাৰ মিলনে হ'ল এই ৰাসতত্ত্ব কৃষ্ণ সংকল্প।